ra YouTube তুমি কোন বুঝলে কবাই Hey guys, it's me, boy. Welcome to Vlog 7. আৰু আজি মই গৈ আছো নেহৰুবালিত কাৰণ নেহৰুবালিত আছে আপোনালোকে জানে এখন মিটআপ নগৰ মিটআপ চাই থাকক মানে আৰু মিটআপত আমি ফালিম বহুত কিবা কিবি দেখাম আৰু সকলোকে লগ কৰাই দিম আপোনালোকক তো চাব পাৰিব আপোনালোকে অলপ চাই থাকক আৰু A few moments later. Anil ahi palu ami Nehru Valley aru etia baise 9:30 aru etia mur logot ase Suleiman da Suleiman da keneko lagi ase namaskar bhal lagise tumalok jehetu log paisu hai aru bhal lagibo jehetu meetup kon nite bja arambho hoai nai meetup kon arambho ba aru bhal lagibo sai thakor apnuke dekhi aru full excited ne apuni ami ekdom phali maji sai thakor aru bahut ahi ase binita ahi ase aru bahut ahi ase aru selfie video hoye ase इतने प्यारे लगे পঢ়িছা ইউটিউব মিটা পাতিলে তো ময়ো আহিলো খুবই ভাল লাগিছে যথেষ্টখিনি মানুহ গোট খাইছে ইয়াতে আমাৰ নেহৰুবালি ফিল্ডত তো ভাল লাগিল আৰু মোৰ সৰুকে এটা চেনেল আছে বিলিট কলিতা বুলি যোনে মানে চোৱা নাই বেছিকৈ দেখা যায় মই গ্ৰুপটো কথাই নাপাতো এই তেনেকুৱা ধৰণৰ কথাবিলাক তোৰ পৰা ইউটিউবৰ হিট তাত ভিডিঅ' শ্বেয়াৰ কৰিবলৈ মানা অঁ ঠিক আছে সেইটো এই নিয়ম কিছুমান থাকিব ক্লাস 7 মাত্র কিটাপটো ভাইরাল হৈ গেল একেবারে একে দিনাই 6 কে না ভাবি ভাবা নাছিল হব বলি কিন্তু হৈ গেল চ্যানেলটো সাবস্ক্রাইব কৰিব মুখ জেনেকে সহায় কৰিছে দাদাকো কৰিব এন্ড বাকি সকলোকে কৰিব আপোনালোকে সব ভিডিওখন তুমি কোন তুমি কোন বেছি নে কোবা আছে মই ধন তুমি কোন মই ধন মোৰ ধন এ নগাৰ একো মই ইন্ডিয়া ধন ইন্ডিয়া ধন মানে গৌৰৱ দা বেলটো বজাই দিবা বেল আইকনটো বজাই দিবা
আমার জয়দা কেন লাগে তাম ভাল লাগছে নাকি ভাগ লোক আমি হোয়াটসঅ্যাপত কথা পাতি থাকো আর জয়দার চ্যানেলটো সাবস্ক্রাইব করব আর চ্যানেলটোর নাম জেম ফানি আছে আর মোটো ইয়ারও আছে একটা চ্যানেল আর সাবস্ক্রাইব করব লৈছো দিও মানুহ মাই বলে তো ইয়া পাথর লাইনে কে গুলাই এই পাথর পাথর ক্যামেরা লাইনে মিনিট কেনি লাগে মিয়া বহুত ভাল লাগিছে আমি নগাঁও যিমানবোৰ ইউটিউবাৰ আছে সকলোবোৰ মিটআপত আহিছে আমি যথেষ্টখিনি ভাল লাগিছে অহাৰ কাৰণে সকলোবোৰ আৰু বহুতবিলাক আছে এনেকুৱা ইউটিউবাৰ ইয়াত অহা নাই আৰু এই দাদাৰ যিটো ইউটিউব চেনেল আছে তেওঁ হেল্থৰ বিষয় দিয়ে আৰু কিছুমান ব্লগছ দিয়ে বিভিন্ন জেগাত যাই পেলাই তেওঁ ব্লগছ বনায় ব্লগছ দিয়ে বা হেল্থৰ বিষয়ে আপোনালোকক যথেষ্ট ভিডিঅ' বনায় তেওঁ ভিডিঅ' চাব আৰু ছাবস্ক্রাইব কৰিব চেনেলটো আৰু মোৰ চেনেলটোৰ নাম হৈছে ৰিকি বাপিডি মই বিভিন্ন আপোনাৰ ডিফেন্স ৰিলেটেড ভিডিঅ' দিওঁ যদি আপুনি ডিফেন্সৰ লগত জড়িত বা ডিফেন্সত সোমাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব যথেষ্টখিনি সহায় হ'ব বুলি মই আৰু মই বাৰু ডেসক্রিপশ্যন লিংক দিম আপোনাৰ চেনেলৰ আৰু সকলোৱে ছাবস্ক্রাইব কৰিব হাতটো মুচি মুচি দিব আছে মুচি বোলে এইটো এইটো মাথা আছে নহয় ৰিকি বাপিডি আমাৰ মিটাবত বহুত মানুহ আহিছে মানে যিমান ভাবিছিলো তাতকৈ বহুত আহিছে আৰু ইয়াত চাই আছে বহুত দূৰৰ পৰা আহিছে এটা কেনেকুৱা লাগিল ইয়াত আহি ভাল লাগিলে মোৰ চেনেলটোৰ নাম চামতো ব্লগ আৰু ইয়াত ছেকেণ্ড চেনেল এটা আছে মোৰ নাম চামতো বৰুৱা মই তেজপুৰৰ পৰা আহিছোঁ আপোনালোকক আটাইকে লগ পাই ভাল লাগিছোঁ এয়া ভাইটি চেনেলটো ছাবস্ক্রাইব কৰিব আৰু দাদাৰ চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰিব মই বাৰু আপোনালোকৰ ছাপোৰ্টৰ বিৰাট দৰকাৰ যিমানে আপোনালোকে ছাপোৰ্ট কৰি যাব সিমানে আমি ভাল ভাল আজি মিটআপখন খুবেই ভালদৰে পাৰ হৈ গ'ল আমি যিমানখিনি ভাবিছিলোঁ তাতকৈ বহুত ভালদৰে পাৰ হ'ল ভাবিছিলোঁ আমি এনেই দুই চাৰিজন লগ হ'ম ইউনিয়নখনৰ বিষয়ে কিবা এটা কথা পাতিম কিন্তু আজি আহি এনেকুৱা এটা বিপৰীত দৃশ্য দেখিলোঁ যে ইমানখিনি ল'ৰা গোট খালে হয়তো ভিডিঅ'ত দেখা পাবই কেনেকুৱা কি পৰিস্থিতি মানে দৃশ্য হৈছে আৰু বহুত ভাল লাগিল আৰু তাৰ চেনেলটো এ ফিউ মোমেন্টছ লেটাৰ এতিয়া মিটআপ শেষ আজি ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক মাৰি দিয়ক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আমি সদায় আপলোড দি থাকিম আমি বহুতো ব্লগ বনাম আৰু হেল্থ টিপছবিলাক পায়েই থাকিব যদি ভিডিঅ'টো ভাল লাগে আৰু লাইক মাৰি দিয়ক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই